8. बोला धक्का मुक्की नहीं करने का पैसा लगे मैंने कि तुम्हारे पास पैसा मुठान नहीं रे पैसा दी बोलो আৰু গাইছ এজো এনেকা এটা কিনি মেলি হৈছো কিন্তু গার্লফ্রেন্ডে নাই কাক দিম কিনি পেলাই চালি বস্তু কিনিতো ৰাখিব নহয় নহয় অকে এৰগান নিকিনো লে গানে ছত এউটা বিৰাম ৰাজা দশৰথ হো উনকো নাম উল্লে কৰে ছত এউটা বিৰাম मरना तेरे को डर नहीं लगता বেছি নালাগে গিল্লাই লাগে দশ টকাটো নাযায় এনে হলে বিশ টকা লয় কি কৰিছে ভাবি কি কৰিছে বেচিব আপ হমে ভুল যাও হমে কোই গম নাহি ফিরে দিব এ পাই গলে ফিরে পাই গলে ফিরে জাক লাগে লৈ যাব উঠালে যাওঙ্গা তুঝে মই ডলি মে লেবে আছে নেকি অ এটা ফিরে দিছে বলে আহি পুলা লৈ যাব হিসাবে কাঠেই মারা দুই মুঠি কনিকা তো পানি দিয়ে না ঘর মা কাঠেই মারা দুই মুঠি কনিকা দিয়ে না আৰু গাইছ মই আজি এখন কাৰ লৈ আহিছো বুলি ভাবিছা নেকি এনেকা নাভাবিব এখন কাৰ মোৰ নহয় হয় এনে ৰখাই থৈছে আৰু এনে অ ৰাধে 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 কৃষ্ণ বুলি লিখা আছে ৰাধে ৰাধে ভাবি তোবা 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 তারা মুখ খারাপ করে মাই গে হাম বিয়াহ করব কি হরে আই বে সালে ভাবি করছে
हे रहा नहीं जाता तड़प ही ऐसी है ना ए ए बोलता करे मैं बिया ना पानू भाई আৰু গাইছ আপোনালোকে এটা গান শুনাব খোজিম টেংগে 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 গাইখন তুমি চলাই আহিছিলা এইখন তুমি চলাই আহিলা নাই চলোৱা কি ফাঁচিলে নেকি কোনে চলাই আহিছিলে এয়া খিলগুৰি লগাই দিছে মই ফাঁচিছা নেকি মই কিবা চিৰিয়াছ কথা কৈ আছোঁ তুমি জানিবা হাঁহি আছা हमरा प्यार में तू हद से गुजर जई भूखा ई जमान बलगन भाभी नेकी कोन होय एखेत माग नेकी ने भाभी होय ना माग ओ माग होय ठीक आसे ओ व्हाट इज योर नेम हां उठो ना हा कर मैं दुआ का कान माने कम कोनो मैं कम कोनो कर उठो ना हा अपन उठो बाबू একো নাই কোৱা বোলে হ'ব এই তাই একোৱে নকয়ে এক কাম কৰ 200 ৰুপিয়া দে আৰু 50 ৰুপিয়া কাট অভাৰ এক্টিং কৰিবি তু সমজা সাহেদি নাম নে জানো আৰু গাইছ মানে খানাটো খাই লওঁ মই ৰাইকৰ হয় জানো খাই লৈ খানাটো মানে খাই লওঁ খানাটো খাবৰ কাৰণে দেখিব পাইছে ইমান দীঘল লাইন ধৰিব লাগিব এইয়া তালৈকে ভাজি অকণ বেছি ললো কাৰণ মই বেছিকে খাওঁ গম পাই ইফালে লাইন হৈ আছে মোৰ লাইন ধৰা হৈ গ'ল মই লাইন নধৰিলে একচুৱেলি চিটিং কৰিলো মই পেট ফুলি যাব তো পিছত হাগনি হব বলা সময় থাকিব লাগিব দেই দুখ কাই খতম নি হতা বে ৰাধা বুজালে বুজা তো গাইছ আজি ভিডিওটো ইমানেই আছিল যদি ভিডিঅ' ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু আজিৰ পৰা পুৰা নাই বাই
समझ रहे हो? ओय যদি আখোলে না হো তুমি করানে অভিমান এ বেলদলা না হো আজি মানে কুরআন শোনা আছিল কারণে আহি দেখা আছিল এতিয়া না হো আৰু তো নেক্সট ভিডিওতে লগ পাই আছো তেলে বাই বাই।